বৰাকত অধিক ভয়াবহ হৈ পৰিছে বান পৰিস্থিতি মণিপুৰত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত জলস্তৰ বৃদ্ধি বৰাক নৈৰ নিশাটোৰ ভিতৰতে 1.3 মিটাৰকৈ বাঢ়িল পানী বানত বুৰ গৈছে শিলচৰ চহৰৰ অধিকাংশ অঞ্চলৰ লগতে স্কুল কলেজ শিলচৰত কালাইন পথত যান বাহন চলাচলত নিষেধাজ্ঞা কপিলি বাহনী পানীয়ে ছিগিলে কামপুৰ পতিয়াপামৰ মঠাউৰি ভগ্ন মঠাউৰি এদি হুৰাহুৰে সোমাইছে পানী কামপুৰৰ বকুলকুৰিটো বানে ছিঙিছে কৃষি বান্ধ মঠাউৰি ছিগি প্লাবিত কামপুৰৰ 20খনকৈ গাঁও বানৰ বাবে কামপুৰ অঞ্চলত 39খন বিদ্যালয় বন্ধ হোজাইত অব্যাহত আছে বানৰ তাণ্ডৱ হোজাইৰ দেৱস্থানত যমুনা নৈৰ সংহাৰী ৰূপ চকুৰ পচাৰতে নৈৰ কোবাল হোতে ঘাঁহি মুহি নিলে এটা পকী ঘৰ কেমেৰাত বন্দী ঘৰ উটুৱাই নিয়াৰ দৃশ্য বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাষাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নামবুল নৈৰ লগতে ইয়াৰ উপনদী বানে বুৰাই পেলাইছে ইম্ফলৰ ৰাজপথ আবদ্ধ লোকসকলক উদ্ধাৰ কৰিবলৈ এছডিআৰএফৰ অভিযান তিনিচুকীয়াৰ সেনা শিবিৰত আক্ৰমণক লৈ এনআইৰ অভিযোগনামা আলফা স্বাধীনৰ মুৰববী পৰেশ বৰুৱা গ্ৰেনেড আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আখ্যা এনআইৰ পৰেশ বৰুৱা আৰু অৰুণোদয় দহোটীয়াই নিয়োগ কৰা আক্ৰমণকাৰীৰ অভিযোগ সামুদ্ৰিক ঘূৰ্ণী ৰিমলৰ সংহাৰত অসমত নিহতৰ সংখ্যা 5জনলৈ বৃদ্ধি গুৱাহাটীৰ লালগণেশৰ ভূমিস্খলনত গাৰ্ড ৱাল খহি পৰাত মৃত্যু দুবছৰীয়া শিশুৰ ধুবুৰী বিলাচীপাৰাত প্ৰচণ্ড ধুমুহাত পথৰ ওপৰতে অটোৰিক্সা বাগৰি পৰাত প্ৰথম শ্ৰেণীৰ ছাত্ৰৰ কৰুণ মৃত্যু আজি অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ তুংগত উঠিছে শাসক বিৰোধীৰ নিৰ্বাচনী প্ৰচাৰ 1 জুনত দেশৰ 8 ৰাজ্যৰ কেন্দ্ৰশাসিত অঞ্চলৰ 57টা সমষ্টিত ভোটগ্ৰহণ অন্তিম পৰ্যায়ত নিৰ্বাচনত ভাগ্য নিৰ্ধাৰণ হ'ব প্ৰধানমন্ত্ৰী মোদীৰ ইভিএমত বন্দী হ'ব 904গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য পশ্চিমবংগ আৰু বাংলাদেশতকৈ উত্তৰ পূবত ভয়াৱহ ধ্বংসলীলা চলাই গ'ল ৰিমল চাইক্লনে কলিজা কপাই যোৱা ভূমিস্খলনত মিজোৰামত 28জন লোকৰ মৃত্যু ৰিমলৰ প্ৰভাৱত মণিপুৰত প্ৰচণ্ড বান ত্ৰিপুৰাত ৰিমলে ৰামটাঙোন মাৰিলে কৃষকৰ মূৰত মেঘালয়তো 2জনৰ মৃত্যু 2 জুনলৈ উত্তৰ পূবত অৰেঞ্জ এলাৰ্ট লোকসভা নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে ৰাজ্যৰ বিৰোধী ঐক্যত 12 বাজিছে 2026ৰ নিৰ্বাচনলৈ বিৰোধী ঐক্য নাথাকে বুলি ঘোষণা কৰিলে বিগ ব্ৰাদাৰ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক্ষুদ্ৰ আঞ্চলিক শক্তিক একত্ৰীকৰণক লৈ 2 মেৰ 2 গগৈ মিত্ৰতাৰ ধৰ্ম মানি চলিবলৈ অখিল গগৈ পুনৰ সকিয়নি ভূপেন বৰাৰ যোৰহাট সমষ্টিক লৈ অগপৰ গোপন পত্ৰক ভুৱা আখ্যা ভৱেন ভৰালীৰ চহী জাল কৰি দুষ্ট চক্ৰে ভুৱা পত্ৰ ৰাজহুৱা কৰাৰ অভিযোগ ডেৰগাঁৱৰ বিধায়কগৰাকীৰ বুধবাৰে দিনজোৰা বিতৰ্কৰ পিছত ভৱেন্দ্ৰনাথ ভৰালীৰ ভাষ্যই নতুন পাক দিলে ঘটনা অমৃতসৰ পাৱাৰ্ড বাই CHH প্ৰতিটো ঢালাইৰ প্ৰাণ